ত' ভাই চাওক এতিয়া মই ছাৰ্ছক্ৰিপাৰ মোক বহুত দিনৰ পৰা কৈ আছে মানে স্পীকৰ যোনখন মানে ই ৰিক্সা বটন বৰ্তমান যোনখন টপ মৰে লাগিছে এইখন মানে যোনটো ডাউন পে'মেণ্ট আছে আৰু ফাইনেন্স ছিষ্টেম আৰু অনৰ'ড প্ৰাইচটো কিমান চলি আছে এটা চাওক মই আছোঁ বৰ্তমান আমাৰ চাওক গোৱালপাৰা যোনটো লখিপুৰ আছে সবতকৈ ডাঙৰ যোনটো শ্ব'ৰুম আছে ইয়াত চাওক আপোনাৰ যোনটো এইটো ৰাস্তা আছে আপোনাৰ ইপিনে গুৱাহাটীৰ পৰা আহিব পাৰিব মানে গোৱালপাৰাৰ পৰা আহিব পাৰিব এইটো যোনটো ৰাস্তা আছে এইটো আপুনি জলেশ্বৰ যাব পাৰিব ইয়াত চাওক বৰ্তমান শ্ব' ৰুমটো আছে আৰু ইয়াত মই স্পীকৰ যোনখন মানে অন ৰ'ড প্ৰাইচ আৰু কিমান টকা ফাইনেন্স চলি আছে কমপ্লিট মই আপোনালোকক দেখাব চেষ্টা কৰিম দাদা এইখন স্পিকৰ এই টপ মডেল নেকি দাদা এইখন টপ মডেল এইখন যদি কাষ্টমাৰ ল'ব বিচাৰে মানে কিমান টকা দিব লাগিব মানে ডাউন পে'মেণ্ট ল'লে চত্তৰ হাজাৰ মান দিব লাগিব আৰু যদি মানে ডাউন পে'মেণ্ট ল'ব বিচাৰে কাষ্টমাৰ ডকুমেণ্টছটো কি কি দিব লাগিব বেংকৰ পাছবুকৰ দিব লাগিব দিয়াৰ পিছত কিবা এক ঘণ্টামান প্ৰচেচিং হ'ব ন চিভিলটো যদি ভাল থাকে তেতিয়াহে মানে পাব গাড়ীখন পাব ন এতিয়া চাওক দাদাজনে কৈ আছে আপোনাক মানে ষাঠি হাজাৰমান আপোনাক ডাউন পে'মেণ্ট দিলেই হ'ব যদি আপোনাৰ চিভিলটো ভাল থাকে মানে চিভিল হ'ল এতিয়া চাওক আপোনাক কৈ আছোঁ যদি আপুনি আগত যদি কিবা বাইক ঠাইক লৈছে যদি আপোনাৰ চিভিলটো ভাল আছে মানে কিস্তি যদি আপুনি ভালকৈ মাৰিছে তেতিয়াহ'লে আপোনাৰ এপ্ৰুজ হৈ যাব আৰু যদি আপোনাৰ চিভিলটো অকণমান বেয়া থাকে তেতিয়াহ'লে আপোনাৰ ডাউন পে'মেণ্টটো অকণমান বেছি দিব লাগিব একৰ ওপৰত দিব লাগিব তেতিয়াহে আপুনি ল'ব পাৰিব আৰু এইখন চাওক বৰ্তমান টপ মডেল হয় ইয়াৰ চাওক বহুতখিনি চেঞ্জ হৈ গৈছে এতিয়া চাওক আগৰ যোনখন মডেল আছিল আপোনাৰ চকেট জাম্পাৰবিলাক অকণমান কমজৰি আছিল এতিয়া বৰ্তমান হেভি কৰি দিছে আৰু যোনটো লাইট আছে এতিয়াও আপুনি এল ই ডি কৰি দিছে চাওক ফুললি এল ই ডি কৰি দিছে আৰু যোনটো আগৰ মডেলটো আছে আগতকৈ বহুতখিনি ধুনীয়া কৰি দিছে চাওক আপুনি আৰু যোনটো বডি আছে ষ্টীল বডিটো আছে বহুত হেভি কৰি দিছে আগতকৈ বৰ্তমান বহুতখিনি হেভি কৰি দিছে গাড়ীখন আৰু যোনটো চকেট জাম্পাৰ আছে পিছত যোনটো চকেট জাম্পাৰ আছে এতিয়াও বহুতখিনি হেভিত কৰি দিছে চাওক মই আপোনাক দেখাই আছোঁ চাওক পিছত যোনটো চকেট জাম্পাৰ আছে এক্সট্ৰাকৈ আৰু দুটা দুটা চকেট জাম্পাৰ লগাই দিছে

তিনিদিন হ'ল এতিয়া চাওক তিনিদিনৰ কাৰণে আপোনালোকৰ কাৰণে ধামকীয়া অফাৰ দি আছে আপুনি যদি এতিয়া লয় বৰ্তমান এই মাহৰ ভিতৰত যদি আপুনি লয় তেতিয়াহ'লে আঠ হাজাৰ টকা আপোনাক ডিছকাউণ্ট কৰি দিব আঠ হাজাৰ টকা আপোনাক আঠ হাজাৰ টকা ডিছকাউণ্ট কৰি দিয়া হ'ব আৰু গাড়ীখন আপুনি চাওক ইস্কিব এতিয়া চাওক বহুতবিলাক গাড়ী আছে আপোনাৰ ৱাইচি আছে এতিয়া ৱাইচিখনৰ মানে প্ৰব্লেম কি এতিয়া চাওক ইঞ্জিনটো ভাল আছে এতিয়া চাওক এতিয়া গাড়ীৰ ভিতৰত ক'ব লাগিলে এতিয়া গ্লামাৰখন যেনেকৈ গ্লা গালামাৰ আৰু এন এছ ওৱান টুনটি ফাইভখন এতিয়া চাওক গ্লামাৰ এতিয়া বহুত দিনৰ মানে পুৰণা কোম্পানী এইটো কাৰণে মানে চেলটো অকণমান বেছি এই চেম ছিষ্টেম মানে ৱাইচি আৰু এইখন ভাবি ল'ব পাৰে এছ ও ওৱান টুনটি ফাইভখন মানে এইখনৰ পৰা কি চাওক ফিউচাৰবিলাক বেলেগ বেলেগ পাই আছে ৱাই চিখন মানে ভাবিলোঁ গ্লামাৰ বুলি ভাবিলেও এইখনৰ চেল অকণমান বেছি কিন্তু এইখন যোনখন যোনখন আহিছে আপোনাৰ এন এছ ওৱান টুৱেণ্টি ফাইভ বুলি আপুনি ভাবি ল'ব পাৰে এইখন চাওক আপোনাৰ টপ মডেল হয় ইয়াত ফিউচাৰবিলাক বহুতবিলাক বেলেগ পাবি আৰু ইয়াৰ যোনটো পিক আপ আছে এইখনৰ পৰা ৱাইচিতকৈ অকণমান বহুত বেছি আছে আৰু ইয়াত চাওক যোনটো কালাৰ আছে আপোনাৰ চাওক এইবিলাক কম দি ষ্টিলৰ হয় আৰু ৱাই চিকেনৰ মানে কালাৰৰ অকণমান প্ৰব্লেম দিয়ে মানে তিনি চাৰি মাহ যোৱাৰ পিছত মানে কালাৰবিলাক ডিচকালাৰ হৈ যায় আৰু এইখন চাওক আপোনাৰ ষ্টিল বডি হয় ইয়াৰ কালাৰো কোনো প্ৰব্লেম নিদিয়ে আৰু যোনটো আপোনাৰ কালাৰ আছে এতিয়া আপোনাৰ চাকৰ মানে দামী দামী গাড়ীবিলাক আছে যেনেকৈ অল্ট' এইট্ৰেড দামী দামী গাড়ীবিলাক আপোনাৰ চাৰি ট্ৰেক্টাৰ ট্ৰেক্টাৰ আছে আপোনাৰ আৰু বহুতবিলাক গাড়ী আছে ছুইফ বিজাৰ এইবিলাকৰ কালাৰ ইয়াত লগা হৈছে মানে হেভিকৈ বনাইছে যেন কাষ্টমাৰৰ কাৰণে বহুতখিনি ভাল হয় আৰু ইয়াত যোনটো হেণ্ড ব্ৰেগ আছে এতিয়া ৱাই চিটকে বহুতখিনি তুলনা আপোনাৰ হেণ্ডব্ৰেগটো ভাল আছে এইটো আপোনাৰ হেণ্ডব্ৰেগ দিলে মানে আপোনাৰ আগুৱাই নাযায় মানে এইটো চাওক ৱাইচিখন আপোনাৰ হেণ্ডব্ৰেকটো দিয়াৰ পিছত মানে অকণমান পিছুৱাই দিলে অকণমান পিছুৱাই যায় কিন্তু এইখন হেণ্ডব্ৰেগটো আপোনাৰ ষ্ট্ৰং হয় আৰু গাড়ীখন আপুনি চাই লওক একদম হেভি আপোনাৰ ষ্ট্ৰং গাড়ী হয় আপোনাৰ টপ মডেলটো হয় এইখন আৰু এইখন যদি আপুনি লয় আমাৰ ইয়াৰ পৰা তেতিয়াহ'লে আপোনাক আঠ হাজাৰ টকা ডিছকাউণ্ট কৰি দিয়া হ'ব ইয়াত চাওক বৰ্তমান যদি আপোনাক কিবা সুধিব লাগে এতিয়া চাওক যদি আপোনাৰ ফাইনেন্স ছিষ্টেম কিবা সুধিব লাগে আৰু যদি আপুনি দাদা ফাইনেন্সৰ মানুহ লৈ আহিব বিচাৰে তেতিয়াহ'লেও পাৰিব ইয়াৰ পৰা লৈ যাব কিন্তু আপুনি ফিক্স ল'লে আপোনাৰ বেছি ভাল হ'ব মানে অকণমান কম বেছি আপুনি মিলাই দিয়া হ'ব ইয়াত আপোনাৰ আৰু দাদাজনৰ কণ্টেক্ট নম্বৰটো মই দি দিম ছ'ৰোমৰ কণ্টেক্ট নম্বৰটো মই দি দিম আৰু চ'ৰুমটো আৰু এবাৰ কৈ আছোঁ আপোনাক যোনটো আমাৰ লখিপুৰ আছে লখিমপুৰৰ আপোনাৰ যোনটো আহি আপোনাৰ ইপিনে আপোনাক দেখাইছোঁ চাওক এইটো যোনটো ৰাস্তা আছে আপোনাৰ এইটো আপোনাৰ গোৱালপাৰাৰ পৰা আহিব পাৰিব চাওক এইটো গোৱালপাৰাৰ আপোনাক দেখাই আছোঁ চাওক এইটো আপোনাৰ গোৱালপাৰাৰ যোনটো ৰ'ড আছে ইপিনে আপুনি চিধাযোৰ আহে আপুনি গোৱালপাৰাৰ দুৰ্নৈৰ পৰা যোৰা আহে চিধা আহিব লাগিব অহাৰ পিছত আপোনাৰ এটা ব্ৰিজ আছে আগত ব্ৰিজটো পাৰ হোৱাৰ পিছত আপোনাৰ এশ মিটাৰমান যোৱাৰ পিছত লেফ্ট চাইডে আপোনাৰ শ্ব'ৰুমটো পৰিব আৰু এইটো যোনটো ৰাস্তা আছে আপোনাৰ জলেশ্বৰৰ পিনে যাব লাগিব জলেশ্বৰৰ পৰা আহিব পাৰে আৰু জলেশ্বৰৰ পৰা আহিলে আপোনাৰ ৰাইট চাইডে পৰিব শ্ব' ৰুমটো আৰু শ্ব' ৰুমটো আহাতে আপোনাক দেখা পাব ইয়াত শ্ব'ৰুমটো আছে ইয়াত আপোনাৰ নতুনকৈ খুলিছে আজি তিনিদিন হ'ল এতিয়া বৰ্তমান এক মাহৰ কাৰণে আপোনাক ধামাকা অফাৰ দি আছে মানে আঠ হাজাৰ টকা আপোনাক ডিছকাউণ্ট দি আছে এতিয়া চাওক ইয়াত স্পিকৰ যোনখন টপ মডেল আছিল মই আপোনালোকক কমপ্লিট দেখাব চেষ্টা কৰিলোঁ যদি মই ভিডিঅ'টো ভাল লাগে তেতিয়াহ'লে লাইক কৰিব ছাবস্ক্ৰাইব কৰিব লগতে বেলটো ক্লিক কৰিব আজিৰ কাৰণে ইমানেই ধন্যবাদ